নগাঁও পলিটেকনিকৰ সমীপৰ আম আদমি পাৰ্টি জিলা কাৰ্যালয় মুকলি। শনিবাৰে নগাঁৱৰ পলিটেকনিকৰ সমীপৰ আম আদমি পাৰ্টি জিলা কাৰ্যালয়টি আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। কাৰ্যসূচী অনুসৰি পতাকা উত্তোলন, জিলা কাৰ্যালয়ৰ আনুষ্ঠানিক শুভাৰম্ভ, বন্তি প্ৰজ্বলন, সাধাৰণ সভা, বিশিষ্ট ব্যক্তিসকলৰ সম্বৰ্ধনা, ৰেলী আৰু সমূহীয়া আহাৰ গ্ৰহণে আজি কাৰ্যসূচী অন্ত পৰে। উক্ত অনুষ্ঠানটিত ৰাজ্যিক পৰ্যায়ৰ কেইবাগৰাকী কৰ্মী উপস্থিত থকাৰ লগতে নগাঁও জিলাৰ সম্বন্ধয়ক, সহসম্বন্ধয়ক, বিভিন্ন সমষ্টিৰ আপৰ সদস্যসকল উপস্থিত থাকে। সাধাৰণ সভাত ৰাজ্যিক সহসম্বন্ধয়ক ৰাজীৱ শইকীয়াই সাৰুৱা ভাষণ প্ৰদান কৰি অনুষ্ঠানটি সাফল্যমণ্ডিত কৰি তোলে।